তামুলপুৰ জিলাৰ তামুলপুৰ শিক্ষা খণ্ডৰ অধীনৰ পূব ডেফেলী আঞ্চলিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ অষ্টম দ্বি বাৰ্ষিক অধিৱেশনখনে আজি পাঁচটোৱপুৰ প্ৰাথমিক বিদ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈ যায় পূব ডেফেলী আঞ্চলিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সভাপতি লালমন আলীয়ে সভাপতি অনুষ্ঠিত সভাৰ আধাৰ সম্পাদক প্ৰবীণ নাৰ্জাৰীয়ে উক্ত সভাত শিক্ষকৰ অভাৱ আৰু শিক্ষা সেতু এপৰ সমস্যাক লৈ বিশদভাৱে আলোচনা কৰা হয় আৰু চৰকাৰক সমাধানৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহান জনায় ইপিনে আজিৰ সভাত তামুলপুৰ মহকুমাৰ প্ৰাথমিক শিক্ষক সন্মিলনীৰ প্ৰতিষ্ঠাপক সভাপতি নৰেন্দ্ৰনাথ দাস সভাপতি মহেশ্বৰ ৰাভা সম্পাদক বাৰভুংখা বড়ো সন্মিলনীৰ প্ৰাক্তন সভাপতি চমন বড়ো প্ৰাক্তন উপ সভাপতি মুনেন্দ্ৰ বসুমতাৰী বি টি এ ডি প্ৰাথমিক শিক্ষক সন্মিলনীৰ উপ সভাপতি উমেশ তালুকদাৰ আৰু সৰ্বভাৰতীয় শিক্ষক মঞ্চৰ প্ৰাক্তন সদস্য ৰেৱতী শৰ্মা উপস্থিত থাকে ইফালে আজিৰ সভাতে উপদেশী আঞ্চলিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ পুৰণা সমিতিখন ভংগ কৰি নতুন সমিতিখন গঠন কৰা হয় বিপুল ডেকা সভাপতি আৰু নয়নমণি ডেকা সম্পাদক হিচাপে লৈ দুহেজাৰ চৌবিশ আৰু দুহেজাৰ ছাব্বিছ বৰ্ষৰ একৈছজনীয়া সমিতিখন গঠন কৰা হয় আমি অসম ৰাজ্যিক প্ৰাথমিক সন্মিলনৰ নিৰ্দেশমৰ্মে যিহেতু আমাৰ গোটেই মহকুমা আৰু আঞ্চলিকসমূহ ইতিমধ্যে তেখেতসকলে ভংগ কৰি দিছে আৰু ত্ৰিছ জুনৰ আগতেই গোটেই আঞ্চলিক আৰু মহকুমা গঠন কৰাৰ কাৰণে তেখেতসকলে আমাৰ নিৰ্দেশনা জাৰি কৰিছিল সেইমৰ্মে আজি আমি তামৰপুৰ মহকুমাৰ অন্তৰ্গত পূব দিফেলী আঞ্চলিক সমিতিখন আমি ইয়াত গঠন কৰিলোঁ আৰু ইয়াৰ সভাপতি হিচাপে আমাৰ থাকিল আমাৰ পিপুল ডেকা আৰু সম্পাদক হিচাপে থাকিল আমাৰ নয়নমণি ডেকা এই দুজনক সভাপতি সম্পাদক হিচাপে লৈ বাকী বিশীয়া সমিতি এখন আমি ইয়াত গঠন কৰিলোঁ আৰু এই সমিতিখনে আগন্তুন দিন দিনবোৰত এই আঞ্চলিকৰ যিবিলাক সমস্যা বিশেষকৈ আমাৰ শিক্ষাভিত্তিক যিবিলাক সমস্যা শিক্ষকসকলৰ সমস্যা ছাত্ৰ ছাত্ৰীৰ সমস্যা বিদ্যালয়ৰ আন্তঃগাঁথনিৰ সমস্যা এই গোটেইবিলাক নিৰীক্ষণ কৰিব আৰু যাতে আমাৰ সংগঠনটো আমি জীয়াই ৰাখিব পাৰোঁ শিক শিক্ষকৰ সমস্যাক লৈ যাতে আমি সংগঠনটো জীয়াই ৰাখিব পাৰোঁ তাৰ কাৰণে তেখেতসকলে পদক্ষেপ গ্ৰহণ কৰিব আৰু যিসকল অনাগত দিনত আমি চৰকাৰৰ পৰা বিভিন্নজনে হেঁচা মাহ প্ৰয়োগ কৰিছে আমি শিক্ষকসকল আচলতে মানসিকভাৱে ভাগি পৰিছোঁ শিক্ষাৰ যিটো মানদণ্ড সেই মানদণ্ড ৰক্ষা কৰাৰ কাৰণে শিক্ষক হিচাপে আমাৰ যথেষ্ট কষ্ট হৈছে আমি নকওঁ যে শিক্ষা এপৰ বিৰুদ্ধে আমি বিৰোধিতা কৰা নাই শিক্ষা শিক্ষা যিটো এপ সেইটো আমাক লাগে কিন্তু চৰকাৰে এইটো কথাই বিবেচনা কৰিব লাগে যে এই পৃথিৱীত অকল মই কোৱা কথাটো আব্ৰাহাম লিংকনে কৈছোঁ যে এই পৃথিৱীত যিমান বেয়া শিক মানুহ আছে এই পৃথিৱীত তেনেকুৱা ভাল মানুহ বহুত আছে গতিকে বেয়া শিক্ষক নাই বুলি নকওঁ আমি বেয়া শিক্ষকো আছে ভাল শিক্ষকো তেনেকুৱা বহুত আছে গতিকে চৰকাৰে বিবেচনা কৰি চাব লাগিব যাতে শিক্ষকসকলে মানসিকভাৱে হাৰাশাস্তিৰ সন্মুখীন নহয় তেখেতসকলে এটা সুস্থ মগজুৰে যাতে পাঠদান কৰি ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যত দিশত আগবঢ়াই নিয়াৰ কাৰণে পদক্ষেপ ল'ব পাৰে কাৰণ আমি জানো যে আজিৰ দিশো কাইলৈ ভৱিষ্যতৰ সুনাগৰিক বুলি অহাৰ কথা আছে গতিকে সুনাগৰিক কৰিবলৈ হ'লে শিক্ষকসকলকো ঠিক তেনেকৈ সু প্ৰস্তুতিৰে আগবঢ়াই যোৱাৰ কাৰণে মানসিক আমাক এটা মানে শান্তি শান্তি দিব লাগিব গতিকে আশা কৰিছোঁ আমাৰ আজি যিখন ইয়াত নৱগঠিত ডেফেলী পূৱ দেফেলী আঞ্চলিক সমিতি ইয়াত গঠন হ'ল এই আঞ্চলিক সমিতিখনে সম্পূৰ্ণ শিক্ষাৰ ক্ষেত্ৰত গোটেই চোৱা চিতা কৰি এটা নতুন পৰিৱৰ্তনৰ মানে জোৱাৰ আনিব বুলি মই এই সমিতিখনৰ যোগেদি মই আশা কৰিলোঁ পূব দেফিলা আঞ্চলিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ অষ্টম দ্বিপাৰ্ষিক অধিৱেশনত সমিতিৰ সিদ্ধান্ত অনুসৰি আজি নতুন সমিতিৰ সভাপতি হিচাপে দায়িত্ব পালোঁ এই অঞ্চলৰ শিক্ষাৰ দিশত বিভিন্ন সা সমস্যা আছে স্কুলবিলাকৰ সেই সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত প্ৰত্যেকজন শিক্ষাগুৰুৰ সহায় সহযোগ লৈ বিভিন্ন দল সংগঠনৰ সহায় সহযোগ লৈ মই আমাৰ এই সমস্যাবিলাক দূৰ কৰাৰ চেষ্টা কৰিম লগতে আমি আমাৰ মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনী আছে বা জিলা শিক্ষক সন্মিলনী আছে ৰাজ্যিক শিক্ষক সন্মিলনী আছে সকলোৰে দিহা পৰামৰ্শ লৈ যিখিনি পাৰোঁ আমাৰ ল'ৰা ছোৱালীখিনিক মানে শিক্ষাৰ ক্ষেত্ৰত আগুৱাই নিয়াৰ বাবে যত্নপৰ হ'ম আৰু বিভাগীয় কৰ্তৃপক্ষই যিবিলাক শিক মানে আমাক এতিয়া হাৰাশাস্তিৰ সন্মুখীন কৰি আছে সেইবিলাক আমি তেখেতসকলক অনুক্ৰিয়াই দিয়াৰ কাৰণে চেষ্টা কৰিম যাতে তেখেতসকলে আমাৰ প্ৰতি এটা সহায়ুভূতি জনায় মানসিকভাৱে মাক যাতে প্ৰস্তুত কৰা এটা পৰিৱেশ তেওঁলোকে গঢ়ি দিয়ে বিশেষকৈ আমাৰ এতিয়া স্কুল যিটো আমাৰ আৰম্ভণি আমি যিটো ইন টাইম সময়টো দিব লাগে বা আউট টাইম দিব লাগে সেই ক্ষেত্ৰত আচলতে বিভাগীয় কৰ্তৃপক্ষই যিটো আমাক টেবলেট মানে প্ৰদান কৰিছে সেই ক্ষেত্ৰত এই টেবলেটৰ জৰিয়তে আমি অনুপস্থিত উপস্থিত দিয়াটো আৰু আমি ছুটী দিয়াটোৰ ক্ষেত্ৰত বহুত অসুবিধা হয় যদিও তেওঁলোকে টেবলেটটো দিছে টেবলেটৰ মানে মানে এপছোবিলাক মানে কাৰ্যটো ভাল নহয় সেই ক্ষেত্ৰত আমি চৰকাৰক পঠিয়াই নিয়াৰ কাৰণে আমি ব্যৱস্থা কৰিম আৰু মানে আমাৰ যিটো ৰাজ্যিক সমিতিৰ নিৰ্দেশমৰ্মে আমি সকলোৱে যাতে চৰকাৰে দিয়া টেবলেটৰ জৰিয়তে উপস্থিতি দিয়াৰ কাৰণে আমি সকলোকে বাধ্য কৰাম তাত কি অসুবিধা থাকে সেইটো আমি শিক্ষা বিভাগক হয়তো দিম মানে জনোৱাৰ বাবে চেষ্টা কৰিম লগতে যদি আমি শিক্ষক সকলো শিক্ষকে লগ নাপাবও পাৰে তেতিয়াহ'লে আমাৰ চি আৰ চিবিলাক আছে তেওঁলোকে আমাৰ মাজতে শিক্ষককে চি আৰ চি হিচাপে নিযুক্তি দিছে তেওঁলোককো জনাম তেওঁলোককো অফিচিয়েলি দায়িত্ববিলাক দিয়ে তাৰ লগে লগে আমাৰ মহকুমা শি প্ৰাথমিক শিক্ষক সন্মিলনী চে আমি তেখেতলোকক অৱগত কৰাম এইখিনিয়ে আৰু সকলোৰে সহায় সহযোগিতা মই কামনা কৰিছোঁ সকলোৰে সহায় সহযোগিতা পালে নিশ্চয় আমাৰ অঞ্চলৰ ল'ৰা ছোৱালীখিনিক ভালকৈ শিক্ষা দি আমি আগবঢ়াই নিব পাৰিম আৰু আমাৰ বিভাগীয় যিবিলাক কৰ্তৃপক্ষ আছে শিক্ষা বিভাগ আছে তেখেতৰ আমাৰ বহুত স্কুলত এজনীয়া শিক্ষক আছে এজনী শিক্ষকেদি শিক্ষা ব্যৱস্থা কেতিয়াও আগবাঢ়ি নাযায় অতি কমেও তিনিজন শিক্ষকৰ প্ৰয়োজন অনুভৱ কৰোঁ যাতে চৰকাৰে এই ব্যৱস্থাটো হাতলৈ তাৰ কাৰণে আমি আমি চৰকাৰক আবেদন জনাম অনুৰোধ জনাম স্মাৰক পত্ৰ দিম মই বিশেষ নকওঁ আৰু সকলো শিক্ষাগুৰুৰে মোতকৈ যথেষ্ট জ্যেষ্ঠ শিক্ষাগুৰু আছে তেখেতসকলৰ পৰা সদায় যাতে দিহা পৰামৰ্শ পাওঁ এই আমাৰ অনুষ্ঠানটো যদি জীয়াই ৰাখি আমি একতাৰ মাজেৰে যে ল'ৰা ছোৱালীক শিক্ষা দিব পাৰোঁ আৰু আমাৰ অনুষ্ঠানবিলাক যদি আমি জীয়াই ৰাখিব পাৰোঁ চৰকাৰে আজিকালি শিক্ষক মানে কি কয় ল'ৰা স্কুলৰ মানে বন্ধ কৰা যিটো পৰিৱেশ সৃষ্টি সেইটো আমি নাইকিয়া কৰাৰ কাৰণে আমি সম যদি চৰকাৰক আমি আবেদন কৰোঁ শিক্ষক পোৱাৰ কাৰণে শিক্ষক পালে আমি নিশ্চয় এই চৰকাৰী স্কুল বন্ধ নাই ল'ৰা ছোৱালীক প্ৰাইভেটত লৈ নিদি চৰকাৰীতে দিয়াৰ ব্যৱস্থা কৰিব বুলি মই আশা ৰাখোঁ আৰু কাৰণ চৰকাৰে শিক্ষা ব্যৱস্থাত এনেকুৱা শিক্ষক নাই যি মানে এতিয়া প্ৰায়ভাগ মেৰিট বেছি শিক্ষকতা পাইছে আৰু যিমানে যি নকওঁক প্ৰাইভেটত দিলে ঘৰত গুৰুত্ব দিবই লাগিব গতিকে যদি শিক্ষক আমাৰ চৰকাৰে দিয়ে অতি কমেই এখন এল পি স্কুলত তিনিজন শিক্ষক দিয়ে তেতিয়াহ'লে আমি ল'ৰা ছোৱালী আগবঢ়াই নিয়াত বা আমি অভিভাৱকৰ ওচৰত যায় মানে ন মানে সহজৰে ক'ব পাৰিম যে স্কুলত আমাৰ ল'ৰা আপোনালোকৰ ল'ৰা ছোৱালীয়ে আমাৰ বিদ্যালয়ত আমি শিক্ষা হাতত আগবাঢ়ি নিব পাৰিম গতিকে বিশেষ নকওঁ চৰকাৰক এইটো ব্যৱস্থা মানে যাতে আমাক শিক্ষক অতি কম প্ৰতিখন প্ৰতি প্ৰাথমিক বিদ্যালয়ত তিনিজনকৈ শিক্ষক দিয়াৰ ব্যৱস্থা কৰে সেইটো কাৰণে আমি আবেদন জনাম বুলি মই আজিৰ আপোনালোকৰ জৰিয়তে সংবাদ সংবাদ চেনেলৰ জৰিয়তে আপোনালোকক জনালোঁ এইখিনিয়ে মই ক'বলৈ গৈ সামৰণি মাৰিছোঁ